नमस्कार ओल गए आसामिस एडुकेशनल ज्ञान निधि चेनेल नतुन टाक दलै स्वागतम जनाइसु म अनुपम दास एसिस्टेन्ट टीचर आज अहोम सरकार 6 आरो 7 तारिखे जे छुटी घोषणा करिसिल कर्मचारी सकलर कारणे हे छुटी बिषय एक आलोचना करिम बिश्लेषण करिम जेतु छुटी 6 आरो 7 तारिखे जेतु छुटी घोषणा करा होइसे बिखेक हे छुटी उपर किसमान प्रश्न उठिसे বা সর্বতে এই বিষয়টো চর্চা লাভ কৰি আছে কাৰণ অসমৰ বহু এনে কৰ্মচাৰী আছে যি ঘৰৰ ওচৰত তেওঁ চাকৰি কৰি থকা নাই এখন জিলাৰ পৰা আন এখন জিলালৈ তেওঁ চাকৰি কৰিবলগীয়া হৈছে কৰ্মসূত্ৰে তেওঁ ঘৰৰ পৰা দূৰত থাকিবলগীয়া হৈছে শ কিলোমিটাৰ দূৰত থাকিবলগীয়া হৈছে গতিকে এনে ক্ষেত্ৰত যিসকল কৰ্মচাৰী ঘৰৰ পৰা দূৰত আছে সেইসকল কৰ্মচাৰীয়ে কেনেকৈ দুদিনৰ ছুটীত এদিন ঘৰলৈ আহিব আন দিন ঘূৰি যাব কেনেকৈ ঘৰত থাকিব বা সময়খিনি কেনেকৈ মিলাব তেনেকুৱা ধৰণৰ এটা প্ৰশ্নবোধক চিহ্ন উত্থাপন হৈছে আৰু লগতে অসম চৰকাৰে যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো কথা ক'লে যে পৰিয়ালৰ লগত যি সময় অতিবাহিত কৰিব সেই সময়ৰ ফটো তেওঁলোকে নিৰ্দিষ্ট পৰ্টেলত নিৰ্দিষ্ট তাৰিখত আপলোড কৰিব লাগিব গতিকে এনেধৰণৰ প্ৰশ্নসমূহ বহুতৰ মাজত উত্থাপন হৈছে বিশ্লেষণ কৰিবলগীয়া বিষয় হৈ পৰিছে আৰু এই প্ৰশ্নবোধক কথাটোক লৈ বা বিষয়টোক লৈ আমি আপোনালোকক কেইটামান দৃশ্য আগবঢ়াবলৈ চেষ্টা কৰিছোঁ আহক তেতিয়াহ'লে ভিডিঅ'টো মূল বিষয়বস্তুলৈ আগবঢ়াই যাওঁ আৰু আপুনি যদি আছে চিডিভিশ্যন জ্ঞান ইউটিউব চেনেলটো প্ৰথমবাৰ কথা ভিজিট কৰিছে তেতিয়া প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ খা খবৰ আমি নিশ্চয় সময়ে সময়ে জনাই থাকোঁ আপোনালোকৰ জ্ঞাতাতে জনাব বিচাৰিছোঁ যে 6 আৰু 7 জানুৱাৰীত বিশেষ ছুটী পাব চৰকাৰী কৰ্মচাৰীসকলে এই ছুটীৰ বাবে প্ৰথমে চৰকাৰী কৰ্মচাৰীসকলে কৰিব লাগিব আবেদন তৃতীয়তে উৰ্ধতম কৰ্তৃপক্ষক মাক দেউতাকৰ সৈতে সময় কটাবলৈ ছুটী বিচাৰি কৰিব লাগিব আবেদন চতুৰ্থতে উভতি আহি উৰ্ধতম কৰ্তৃপক্ষক দিব লাগিব মাক দেউতাকৰ সৈতে সময় কটাৰ ফটো তাৰপিছত আপোনালোকে এটা পৰ্টেলত কৰ্মচাৰীসকলে আপলোড কৰিব লাগিব মাক দেউতাকৰ সৈতে কটোৱা সময়ৰ ফটো যিখিনি সময় আপোনালোকে মাক দেউতাকৰ সৈতে কটাইছিলে সেই সময়ৰ ফটো আপোনালোকে আপলোড কৰিব লাগিব কিন্তু তেনে নকৰিলে কৰ্মচাৰীসকলৰ বিশেষ ছুটী কিন্তু কৰ্তন হৈ যাব আৰু সেই ছুটী কিন্তু কেজুৱেল লিভলৈ পৰিৱৰ্তন হৈ যাব তাৰপিছত আপোনালোকে এইটো জানে যে মাক দেউতাকৰ সৈতে সময় কটোৱাৰ তথ্য চৰকাৰে বিচাৰিব বুলি ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে গতিকে যিসকলে 6 আৰু 7 জানুৱাৰী ছুটী পাম বুলি ভাবি আছে বা ল'ব বিচাৰিছে তেওঁলোকে এইকেইটা কথা কিন্তু মনত ৰাখিব লাগিব লগতে এইকেইটা কথা স্পষ্ট যে আপোনালোকক জনাব বিচাৰিছোঁ জ্ঞাতাতে আপোনালোকৰ জ্ঞাতাতে যে অহা বৰ্ষৰ পৰা পিতৃ মাতৃক লগ কৰিবলৈ হ'লে ছুটি লাভ কৰাৰ লগতে পিতৃ মাতৃক তীৰ্থভ্ৰমণ কৰাবৰ কাৰণে চৰকাৰে কিছু আঁচনি ঘোষণা কৰিছে বা সেই আঁচনি ৰূপায়ণ কৰিম বুলি কৈছে আৰু সেই আঁচনি ধনৰ জৰিয়তে তেওঁলোকক তীৰ্থভ্ৰমণ কৰিবলৈ সুবিধা কৰি দিব বুলি মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে মন্তব্য কৰিছে